সকলকে সুপ্রভাত জানাই স্টুডিওর মই কবরী আর দিব ওলাইছো আজির দিনটো বাতৰি হিৰাম আজি ফেব্রুয়ারি মাহৰ আজি 10 তাৰিখ মাঘ মাহৰ আজি 27 তাৰিখ আৰু আজি বুধবাৰ আৰু আজিৰ দিনটো বাতৰি কাউটত কি কি গুৰুত্বপূৰ্ণ বাতৰিসমূহে স্থান পাইছে আমি আপোনালোকক জনাম প্ৰথমে হাতত তুলি ল'ব বিচাৰিছো মই অসমীয়া প্ৰতিদিন বাতৰি কাউটখন আৰু অসমীয়া প্ৰতিদিন বাতৰি কাউটখনৰ শিৰোনাম দখল কৰিছে যে 6443 কোটি টকাৰে 90 লাখ হিতাধিকাৰী আৰু ৰাজকুখৰ ধন ব্যয়ৰে 2021ৰ বিধানসভা নিৰ্বাচন জিকাৰ তৎপৰতা বিজেপিৰ অৰুণোদয় আঁচনিৰ ব্যয় ধাৰ্য 2800 কোটি টকা বাগিচা ধন পুরস্কার মেলাত 561 কোটি স্বয়ং আসনের বিপরীতে 1000 কোটি আর ছাত্রিক স্কুটির বাবদ ব্যয় 285 কোটি আর আনন্দরাম বড়া বটার বাবদ 33 কোটি হোস্টেলর মাসুল রেহাই বিনামূলীয় পাঠ্যপুথির নামত অনুমোদন 130 কোটি টাকা আর কনকলতা মহিলা সবলীকরণল 641 কোটি টাকা বাগিচার চাহ বাগিচার 20,000 যুবকর নামত 50 কোটি টাকা আর বিধবা পেনশনের নামত ব্যয়ের লক্ষ্য 52 কোটি টাকা মুখ্যমন্ত্রী দিব্যাং জন আত্মনির্ভর আসনির বিপরীতে 500 কোটি আর আইডো সন্দিকৈ মহিলা সন্মান আসনল 20 কোটি টাকা আর জীবন সখী এক্সপ্রেসত ব্যয় হব 35 কোটি টাকা আর আসনির নামত কিমান কোটি টাকা খরচ হব সেই খরচর এখন তালিকা প্রকাশ পাইছে প্রথমে অসমীয়া প্রতিদিন বাতৰি কাউটখনত আৰু আছে যে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত হাহাকার বঞ্চিত শিক্ষকৰ লানি নিচিগা হাৰি আৰু চৰকাৰৰ চমকৰ বিপৰীতে কিন্তু প্ৰাদেশিকৰ নহল 24 সহস্ৰাধিকৰ কংগ্ৰেছ চৰকাৰে 42,000 পূৰ্ণাংগ দৰমহা দি প্ৰাদেশিকৰণ কৰিলে বিজেপি চৰকাৰে টিউটৰ সজাই ফিক্সড পেৰ নামত বিত্তীয় সাহায্যহে দিলে বুলি মন্তব্য এটা আছে লগতে আন এক প্রতিবাদে স্থান পাইছে যে সচলত বঞ্চিত শিক্ষকৰ উত্তাল প্রতিবাদ 20 ফেব্রুয়ারির পূর্বে সমস্যা সমাধানৰ সময় বান্ধি দিলে স্বীকৃতিপ্রাপ্ত মধ্য ইংরাজী শিক্ষক সন্থায় আৰু হিন্দী শিক্ষকৰ পদ প্ৰাদেশিকৰণৰ দাবী জনোৱা হৈছে আন এক বাতৰি আছে লোকসভাত হৰব তৃণমূলৰ সাংসদ মহুয়া মৈত্র রঞ্জন গগৈৰ কাৰ্যকালতে পবিত্ৰতা হেৰাল ন্যায়পালিকাৰ বুলি মন্তব্য আগবঢ়াইছে তৃণমূলৰ সাংসদ মহুয়া মৈত্ৰই আৰু মোদীকো সমালোচনা কৰিছে লগতে আন এক গুৰুত্বপূৰ্ণ বাতৰিয়ে স্থান পাইছে যিহেতু বিতৰ্কত সোমাই পৰিছিলে বদৰুদ্দিন আজমল শংকৰদেৱ জিন্দাবাদ ধৰি দি যিহেতু বিতৰ্কত সোমাই পৰিছিলে আৰু অৱশেষত প্ৰতিক্ৰিয়া দেখি লাহৰিঘাটত ৰাজহুৱা ক্ষমা খুজিলে বদৰুদ্দিন আজমলে আজমল জিন্দাবাদ শংকৰদেৱ জিন্দাবাদ ধনীক লৈ সৰ্বত ঠিকার বটদ্রোয়া থান পরিচালনা সমিতি রাজ্যিক বিজেপি সহ দল সংগঠনের কঠোর গরিহনা আর জন্মস্থানতে গুরুজনাক লৈ হস্তিয়া রাজনৈতিক স্লোগান বলে প্রকাশ পাইছে আর প্রাথমিক শিক্ষা সঞ্চালক আয়ুক্ত সচিব শিক্ষা বিষয়ালয় আদালতর সমন যোরহাটত মধ্য ইংরাজী জ্যেষ্ঠ শিক্ষক কর্মচারী সন্থার গোচর আর দুর্নীতি ফাদিল করা অভিযোগকারী শিক্ষক সন্থাক তদন্তর আশ্বাস প্রাথমিক শিক্ষা সঞ্চালকালয় আন এক গুরুত্বপূর্ণ বাতৰি আছে যে কাইলৈ চিৰাঙৰ অনন্ত ৰায়ৰ ঘৰলৈ আহিব অমিত শাহ আৰু লক্ষ্য হৈছে পশ্চিমবংগৰ কোচ ৰাজবংশী ফোৰ্ট আৰু কাইলৈ চিৰাঙৰ অনন্ত ৰায়ৰ ঘৰত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ আৰু 8 কিলোমিটাৰ দৈৰ্ঘ্যৰ মাজুলী যোৰহাট দলং নিৰ্মাণত অনুমোদন জনোৱা হৈছে ব্যয় হ'ব 925 কোটি টকা আৰু উৎফুল্লিত এতিয়া মাজুলীবাসীৰ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক কৃতজ্ঞতা জ্ঞাপন কৰিছে মাজুলীবাসীয়ে আর দৈনিক অগ্রদূত বাতৰি কাউটখন হাতত তুলি লৈছো দৈনিক অগ্রদূত বাতৰি কাউটখনত প্রথমে শিৰোনাম দখল কৰিছে যে সমষ্টিৰ তালিকায় নিদিলে দুই দলে মহাজোঁটৰ আসন বুজাবুজিৰ প্ৰক্ৰিয়া আৰম্ভ আৰু পৰস্পৰৰ সৈতে সংঘাত সৃষ্টিৰ আশংকাত কংগ্ৰেছ এআইডিএফ সমন্বয়ৰক্ষী সমিতিৰ ন্যূনতম উমৈহতীয়া কাৰ্যসূচী প্ৰস্তুতৰ হেঁচা আৰু আলোকচিত্ৰ এখন আছে শিল্পী ধৰ্ণী বণিক্য অমূল্য কাকতি বঁটা প্ৰদান মলয়া গোস্বামীৰ মহানগৰীৰ দৃশ্য মঙলবাৰৰ আৰু এইবাৰ মঙ্গল গ্ৰহত মানুহৰ বসতি স্থলৰ নক্সা প্ৰস্তুত কৰা হৈছে সুদীৰ্ঘ 3 দশকজোৰা অভিযানৰ অন্তত বাসযোগ্য স্থান চিহ্নিত কৰি উলিয়ালে নাছাই এই গুৰুত্বপূৰ্ণ বাতৰিটো আছে আন এক চাঞ্চল্যৰ বাতৰিয়ে স্থান পাইছে যে অৰুণাচলীৰ গুলীত কিমিনত আহত হৈছে অসমৰ দুজনকৈ যুৱক আৰু অৰুণাচলীৰ গুলীত অসমৰ দুজনকৈ যুৱক আহত হৈছে আৰু সন্মুখত নিৰ্বাচন তীব্র ডিজিটেল যুজত অবতীর্ণ হয়েছে দুই প্রধান দল বক্স হিসাবে এক বাতরিয়ে স্থান পাইছে রাইজক আকর্ষণ করবলে সেলফি ভিডিও প্রতিযোগিতা কংগ্রেসের আর বিজেপির পৃথক কার্যালয় স্থাপনের সক্রিয় করে তুলিছে এটা অভিযান আর ভারতের কোনো দলে বিজেপিক রুট করব নয় বলে এক গুরুত্বপূর্ণ মন্তব্য আগবাইছে রঞ্জিত দাসে আর এবার পুনের বিজেপির এই সরকার গঠন নিশ্চিত হল বলে মন্তব্য মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ আর তিনিচুকীয়াত বিজেপির 100+ লক্ষ্যের পৃষ্ঠা প্রমুখ সম্মিলন
উপস্থিত কেন্দ্রীয় মন্ত্রী আর কেবা ঘন্টা পলমকে অনুষ্ঠিত হল কিন্তু এই অনুষ্ঠান। অনেক বাতৰি আছে যে এনডিএফবিৰ দুৰ্দৰ্শন নেতা বাথাৰ পুনৰ আত্মগোপনক লৈ এটা উদ্বেগ। গ্ৰেপ্তাৰ জাননীৰ পাছতেই নিৰুদ্দেশ হ'ল আৰু নতুন সংগঠনৰ জন্ম দিয়াৰ আশংকা কৰিছে এতিয়া বহুতে। আৰু পূৰ্বতকৈ অধিক আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অগপয় দাবী কৰিছে সভাপতি অতুল বৰাই। ৰাইজৰ মতামতৰ পাছতহে বাছনি কৰা হ'ব। সমষ্টি আৰু ওদালগুৰিত কৃষি বিজ্ঞান কেন্দ্ৰৰ নৱনিৰ্মিত ভৱন মুকলি কৰি কৃষিমন্ত্ৰী অতুল বৰাই এই মন্তব্য আগবঢ়াইছে। আৰু কুকুৰাঝাৰ বাক্সাত বুজন পৰিমাণৰ অবৈধ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে কিন্তু স্পষ্ট হোৱা নাই কোনে পুতি থৈছিল জংগলত। আৰু পুনৰ যিটো কুকুৰাঝাৰত অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ হৈছে সেই গুৰুত্বপূৰ্ণ বাতৰিটোৱে স্থান পাইছে। আৰু বহিৰাজ্যৰ পৰা অবৈধভাৱে সৰবৰাহ কৰা 32টা গৰু জব্দ কৰা হৈছে। আৰু ৰঙানদী দলং চুকাফাৰ প্ৰতিমূৰ্তিৰ আধাৰশিলা স্থাপন। লখিমপুৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চাইকেল সমদল। আৰু কংগ্ৰেছে ৰাতি শুওঁতেও লুঙিৰ কথা চিন্তা কৰে বুলি এক মন্তব্য আগবঢ়াইছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু পুৱা উঠিও লুঙিৰ কথাই চিন্তা কৰে। আৰু দুবছৰৰ ভিতৰত অসমীয়া মাধ্যমত মেডিকেল কলেজ স্থাপন কৰা হ'ব এই গুৰুত্বপূৰ্ণ বাতৰিটোৱে স্থান পাইছে। আৰু বক্স হিচাপত এক বাতৰি আছে যে প্ৰকৃত বন্ধু গোলাম নবী আজাদক চকুপানী টুকি বিদায় দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ৰাজ্যসভাৰ অভিজ্ঞ 4 সদস্যৰ কাৰ্যকাল উকলে। অসমীয়া খবৰ বাতৰি কাকতখন হাতত তুলি লৈছোঁ। আৰু অসমীয়া খবৰ বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে যে অষ্টমূৰ্তীৰ্ণ চতুৰ্থ বৰ্গৰ চাকৰি ল'বলৈ শাৰী পাতিছে এম টেক এম এছ চি এম এ ডিগ্ৰীধাৰীয়ে। হস্ততাঁত সঞ্চালকালয়ৰ খালী 104 গ্ৰেড পদৰ বিপৰীতে 1,00,000 প্ৰাৰ্থী। আৰু হেজাৰ হেজাৰ কলা বিজ্ঞান বাণিজ্য অভিযান্ত্ৰিক শাখাৰ স্নাতক স্নাতকোত্তৰ নিবনুৱাই আবেদন কৰা এটা হতচকিত বিভাগীয় বৰমূৰীয়া। আৰু এক উদ্বেগজনক খবৰ আচলতে অষ্টম উত্তীৰ্ণ চতুৰ্থ বৰ্গৰ চাকৰি ল'বলৈ এতিয়া শাৰী পাতিছে এম টেক এম এছ চি এম এ ডিগ্ৰীধাৰীয়ে। আৰু বক্স হিচাপত এক বাতৰি আছে যে হাইটেক ডিজিটেল প্ৰচাৰ অভিযানেৰে চমক দিব বিজেপি অগপ কংগ্ৰেছে। নিৰ্বাচনত জনতাক ভেলকিবাজি লগাবলৈ সাজু শাসক বিৰোধী। আৰু পাথৰকাণীত এক শুকাব পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু যি দুৰ্ঘটনাত 3জনকৈ লোকৰ মৃত্যু হৈছে সেই শুকাব বাতৰিটোৱে স্থান পাইছে। আৰু শংকৰদেৱ চাহাব বদৰুদ্দিন আজমলক মোগলৰে ৰিজালে বিজেপিয়ে। অসমৰ দল সংগঠনসমূহ এতিয়া নীৰৱ কিয় প্ৰশ্ন মুখপাত্ৰ ৰূপম গোস্বামীয়ে। আৰু অসম বচাও আহক ভিডিঅ' পঠাওক আৰু লাভ কৰক আইফোন নগদ ধন। উপহাৰৰ টোপোলাৰে বিজেপিক ৰুধিবলৈ কংগ্ৰেছৰ অভিনৱ কৌশল বুলি প্ৰকাশ পাইছে। আৰু কংগ্ৰেছৰ নিকৃষ্ট ৰাজনীতিৰ বাবে দেশবাসীয়ে প্ৰত্যাখ্যান কৰিছে। ডিব্ৰুগড় মৰাণতি নিচুকীয়া সমষ্টিত পৃষ্ঠা প্ৰমুখ সন্মিলনত মুখ্যমন্ত্ৰীৰ ঘোষণা। আৰু বিগত নিৰ্বাচনতকৈ এইবাৰ অধিক আসনেৰে বিজেপিৰ চৰকাৰ বুলি মন্তব্য আগবঢ়াইছে। আৰু লোকশিল্পী ধৰণী বণিকলৈ স্বভাৱশিল্পী অমূল্য কাকতি স্মাৰক বঁটা তেখেতক প্ৰদান কৰা হৈছে সেই বাতৰি আছে। আন এখন আলোকচিত্ৰ আছে আৰু ইয়াতে লিখিছে যে ছাত্ৰীক স্কুটি দি মামাই চলাইছে চাইকেল। লখিমপুৰত মঙলবাৰে পেডেল মাৰিছে হিমন্তই বুলি আলোকচিত্ৰখনৰ তলত স্থান পাইছে। আৰু মিত্ৰতাৰ শেষ মন্ত্ৰ বিচাৰি হোটেলত কংগ্ৰেছ মিত্ৰজোঁটৰ বৈঠক। কোনে কিমান আসন পাব প্ৰথম বৈঠকত নোলাল সমাধানৰ সূত্ৰ। আৰু বিটিআৰৰ প্ৰতিটো সমষ্টিতে প্ৰাৰ্থী প্ৰক্ষেপ বুলি মন্তব্য আগবঢ়াইছে প্ৰমোদ বড়োই। আৰু প্ৰাদেশিককৰণ নহ'ল 711 সংগীত শিক্ষকৰ পদ। 20 ফেব্ৰুৱাৰীৰ পূৰ্বে প্ৰাদেশিককৰণ নহ'লে আন্দোলনৰ হুংকাৰ দিয়া গৈছে দিছে। আৰু বক্স হিচাপত এক বাতৰি আছে যে আজি 5 চালাত 4.6 কোটি ব্যয়েৰে দুগ্ধ সংশোধন উদ্যোগৰ আধাৰশিলা স্থাপন কৰা হ'ব। আৰু কথা দি কথা ৰাখিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বুলি প্ৰকাশ পাইছে। আৰু নিয়মীয়া বাৰ্তা বাতৰি কাকতখন হাতত তুলি লৈছোঁ। নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত প্ৰথমে শিৰোনাম দখল কৰিছে যিহেতু প্ৰতিমাহে 3,000কৈ পাব অৰুণোদয় আঁচনিৰ হিতাধিকাৰী বুলি মঙলবাৰে ঘোষণা কৰিছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু লখিমপুৰত বিজয় সংকল্প সমাৱেশত মন্ত্ৰী ডক্টৰ শৰ্মাৰ ঘোষণা। 3খন আলোকচিত্ৰ আছে 20 কিলোমিটাৰ চাইকেল ৰেলী 10 সহস্ৰাধিকৰ অংশ। আৰু 11 ফেব্ৰুৱাৰীৰ পৰা আত্মসহায়ক গোটে পাব 50,000কৈ টকা। ৰঙানদীত দলঙৰ আধাৰশিলা স্থাপন কৰে তেখেতে। আৰু 3 বছৰ অসমীয়া মাধ্যমত মেডিকেল কলেজ স্থাপন কৰা হ'ব বুলিও ঘোষণা কৰিছে। আৰু অহা 2 বছৰৰ ভিতৰত 43,000 নতুন শিক্ষকক নিযুক্তি দিয়া হ'ব। আৰু যিহেতু শ্ৰীৰাঙৰ এখন বিশেষ ঘৰৰ আলহী হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আৰু ব্যাপক আয়োজন অনন্ত ৰায়ৰ বাসগৃহত যিহেতু 11 ফেব্ৰুৱাৰীত অসমলৈ আহিব অমিত শ্বাহ সেই বাতৰিটোৱে স্থান পাইছে।
আর গুলাম নবী আজাদর বিদায়ী অনুষ্ঠানত ভাষণ দি আবেগিক হয়ে পড়ে প্রধানমন্ত্রী নরেন্দ্র মোদী। বিরোধী দলপতি হিসাবে তেওঁর স্থান পূরণ করাটো কঠিন হব বলে মন্তব্য আগবায় আর রাজনীতি ঊর্ধ্বত অন্য এক ছবি বলে দুঃখ আলোচিত ইয়াতে স্থান পাইছে। আর মিজো দুর্বৃত্তর গুলিত আহত হয়েছে 5 অসমিয়া। হাইলাকান্দির সীমান্তবর্তী অসমর গাঁৱত আক্রমণ, পুনৰ অসম মিজো সীমা উত্তপ্ত হয়ে পড়েছে। আর মিজো দুর্বৃত্তর গুলিত আহত হয়েছে 5 জনকৈ অসমিয়া। আর 20টা পরিয়ালের বাসগৃহত অগ্নি সংযোগ করেছে দুর্বৃত্তই। আজমলার ত্রিস্তত্তাত স্তম্ভিত রাজ্যবাসী আর মহাপুরুষ শ্রীমন্ত শঙ্করদেবক চরম উপহাস। রাজনৈতিক মুনাফা লাভৰ অঙ্কত গুরুজনার নাম উচ্চারণ করার তীব্র গরিহণা। আর UDF প্রধান প্রধানক ধিক্কার রাজনৈতিক নেতার পরা সত্রাধিকার লৈ স্বাভিমানী অসমীয়া এই অপমান সহ্য নকরে বলে মন্তব্য বিজেপি। আর নামঘরত আজমলাই নামাজ পড়ার ব্যবস্থা করব বলে প্রশান্ত ফুকনে মন্তব্য আগবাইছে। আর জিভা পিছল খাইছিল বলে ইয়াতে প্রকাশ পাইছে। রাজ্যবাসীর ক্রোধত হেও মানি ক্ষমা খুঁজলে বদরুদ্দিন আজমলে। আন এক বাতৰি আছে যে কংগ্রেসক বিগ ব্রাদার রূপে মানি নলয় অসন্তুষ্ট বাওপন্থী দলে। মহাজোঁটত মহাসংকট বলে প্রকাশ পাইছে। আর নির্বাচন 9টা সমষ্টি বিচারিলে CPM-এ। আর আখন বুঝাবুঝিক লৈ মহানগরীর হোটেল গেটওয়েত রুদ্ধদ্বার বৈঠক। মহাজোঁট শক্তিশালী একগোট হয়ে আছে বলে মন্তব্য আগবাইছে গৌরব গগৈ। আর মহাজোঁটৰ সমন্বয়রক্ষী সমিতি গঠন করা হয়েছে। আর অত্যুৎসাহতে হেনু শঙ্করদেবর নামত দিছিল জিন্দাবাদ ধ্বনি। আজমলক রক্ষণাবেক্ষণের চেষ্টা চলাইছে রিপুন বরাই। আর কিমিনর হোটেলত দুই যুবকক অরুণাচলী দুর্বৃত্তর গুলি চালনা। হোটেল বিবাদক হোটেলর বিলক লৈ বিবাদর পাছতে গুলি। আর সংকটজনক এজন অরুণাচল অসমীয়া যুবকর উপর পুনের আক্রমণের ঘটনা সংঘটিত হয়েছে। আর পাথারকান্দিত যেহেতু এক পথ দুর্ঘটনা সংঘটিত হয়েছে আর তিনজন লোকে কোন মৃত্যু কাকুয়ালি লৈছে সেই বাতরিটিও স্থান পাইছে। আর দৈনিক জনমভূমি বাতৰি কাকতখন লৈছো। দৈনিক জনমভূমি বাতৰি কাকতখনত প্রথমে শিরোনাম দখল করেছে যে আনৰ বাবে এৰি দিব খোজা নাই সমষ্টি। জ্যেষ্ঠ কংগ্রেসে ময়দানত নমাইছে এতিয়া সন্তানক। রাজনীতির পর অবসর পূর্বে দীর্ঘদিন ধরে কংগ্রেসত প্রভাব বিস্তার করা নেতা এবার বিচারিছে পুত্র কন্যার সংস্থাপন। সন্তানের স্বার্থত সমষ্টি দিন রাতি করেছে একাকার। রাজীব ভবনত পড়েছে আবেদন পড়েছে এতিয়া। আর এইখন আলোকচিত্র আছে অঙ্কিতা দত্ত, অনুজ বরকটকী, দিগন্ত বর্মন, মানস বরা, মনোজ ধানুয়ার, পল্লবী গগৈ, প্রদীপ সরকার, প্রাঞ্জল ঘাটুয়ার আর শান্তনু বরা। আর প্রাক্তন বিধায়ক ইদ্রিস আলীর মৃত্যু বলে এক বাতরে স্থান পাইছে। আর কেবিনেটর সিদ্ধান্ত ফুটুকার ফ্যান। সর্বশিক্ষার টেট শিক্ষকে 20 মাহে পোৱা নাই, মরগিয়া বানস পোৱা নাই। আর লক্ষিমপুরের মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিশাল রোড শো, সাইকেল রেলি। রাজ্যের 88,000 আত্মসহায়ক গোটলৈ 50,000 টকাকৈ দিয়াৰ সিদ্ধান্ত। আৰু অৰুণোদয় হিতাধিকাৰী পাব 3,000কৈ টকা, যিটো তেখেতে ঘোষণা কৰিছে। আৰু কংগ্ৰেছৰ চৰকাৰ অসমত নহয় বাংলাদেশত হ'ব বুলি যি মন্তব্য আগবঢ়াইছিলে সেই মন্তব্যই স্থান পাইছে। আৰু গুলাম নবী আজাদক বিদায় দি চকুৰো টুকিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু আলোকচিত্ৰ দুখনে স্থান পাইছে। আৰু মাজুলীত উষাহৰ ঢল। অৱশেষত UP টেষ্ট ব্ৰিজ কৰ্পৰেশ্যনক বহু চৰ্চিত যোৰহাট UP ষ্টেট ব্ৰিজ কৰ্পৰেশ্যনক বহু চৰ্চিত যোৰহাট মাজুলী দলং নিৰ্মাণৰ দায়িত্ব অৰ্পণ কৰা হয়। আৰু দলঙৰ পত্ৰেখাক লৈ এতিয়াও আঁতৰা নাই কিন্তু বিভ্ৰান্তি। লগতে অসম বচাও হওক শীৰ্ষক কংগ্ৰেছৰ প্ৰচাৰ অভিযান আৰম্ভ, নতুন ৱেবছাইট মুকলি কৰিছে। আৰু বিজেপিয়ে অসমৰ মানুহৰ আত্মসন্মান নোহোৱা কৰিছে বুলি মন্তব্য আগবঢ়াইছে গৌৰৱ গগৈয়ে। আৰু কোকৰাঝাৰ যিহেতু পুনৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ হৈছে সেই বাতৰিটোৱেও স্থান পাইছে। আৰু নতুন ৰাজনৈতিক দলৰ টু লেট হ'ল। ডিব্ৰুগড় দলীয় সভাত মুখ্যমন্ত্ৰী ৰাইজে এতিয়া বিজেপিক ভাল পাই কংগ্ৰেছৰ লাভ নাই বুলিও মন্তব্য আগবঢ়াই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আর আমার এখন বাতৰি কাকতখন লৈছো। ইয়াতে প্রকাশ পাইছে যে মহারাজক বিচাৰি ব্যক্তিগত ভ্রমণত আজি পুনৰ অসমত অমিত শাহ। প্রভাবশালী ৰাজবংশী নেতা অনন্ত মহারাজ এই আলোকচিত্রখন আছে। আর তেখেতৰ ঘৰতে কাইলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। আর 3 বছৰৰ ভিতৰতে অসমীয়াত মেডিকেল পাঠ্যক্রম। তীব্র প্রতিক্রিয়ার মাজতে ডক্টর হিমন্ত বিশ্ব শর্মায় ঘোষণা করেছে। আন এক বাতৰি আছে যে বান কোভিডৰ বাবে হেনু থমকিছে NRC। আর আদৰ্শনে ৰাজনীতি, কাৰ সৈতে জৈন সাদৃশ্য, শুভ্র কেক আৰু ততোধিক শুভ্র শ্মশ্রু, কান্ধত আদ্যবন্ত বঙালী ভদ্রলোকৰ চাদৰ। আৰু বংগৰ ফুটৰ পূৰ্বে সংসদত প্ৰধানমন্ত্ৰী মোদীৰ এই ৰূপে মনত পেলাইছে এতিয়া কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰলৈ। আৰু আলোকচিত্ৰ দুখন দিছে। আৰু আদৰ্শনে ৰাজনীতি বুলি আচলতে ইয়াতে প্ৰকাশ কৰিছে। আৰু 40,000 টকাত আৰক্ষীৰ পাছপৰ্ট লৈ কয়লাৰ ট্ৰাকৰ অবাধ চলাচল। ৰাজ্যত প্ৰতি নিশাই আৰক্ষী আমোলালৈ 24 লাখ টকা। আৰু প্ৰতিবেদন 2 আমাৰ অসমৰ প্ৰতিবেদন 2 তেওঁলোকে এক প্ৰতিবেদন আগবঢ়াইছে।
অনেক বাতৰি আছে যে মহুয়ার বক্তৃতায় বক্তৃতায় এটা কপাইছে দেখ আৰু শাস্তিৰো সম্ভাৱনা আছে অগ্নিকৈনা সংকটত মহুয়া মৈত্ৰ আৰু কাৰাবন্দী পুত্ৰৰ মুখ শেষবাৰৰ বাবে চাব বিচাৰিছে কৃষক নেতা অখিল গগৈৰ মাতৃয়ে আৰু জে এম চি এইচলৈ নিয়া হৈছে অখিলৰ মাতৃক যিহেতু তেওঁ অসুস্থ হৈ পৰিছে তাৰ পিছতে শেষবাৰৰ বাবে পুত্ৰৰ মুখ চাব বিচাৰিছে কৃষক নেতা অখিল গগৈৰ মাতৃয়ে আৰু 8 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলং ঘোষণাক লৈ এতিয়া উৎসাহ মাজুলী বাজেট 925 কোটি টকা আৰু কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ বিভাগৰ ঘোষণা আসাম ট্ৰিবিউন বাতৰি কাৰ্ডখন লৈছোঁ আৰু আসাম ট্ৰিবিউন বাতৰি কাৰ্ডখনৰ শিৰোনাম দখল কৰিছে আধাৰ লাইক ছিকিউৰিটি ৰিজিম ফৰ এন আৰ চি চেণ্টাৰ এছ চি সুপ্ৰিম কোৰ্ট ডিৰেক্টিভ অন প্ৰটেক্টিং প্ৰাইভেচি অফ এপ্লিকেণ্টছ লগতে কংগ্ৰেছ হোল্ডছ preliminary seat sharing talks with allies and Uttarakhand disaster toll rises to 32 and coronavirus unlikely to have leaked from China lab who আৰু এয়া আছিল ৰাজ্য কেইখনৰ আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতত কি কি গুৰুত্বপূৰ্ণ বাতৰিৰ স্থান পালে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবৰীয়ে বিদায় লৈছোঁ ধন্যবাদ